দীপাৱলী। পিতৃবাক্য পালন কৰি ৰাজসুখ ত্যাগী তুমি হলা বনবাসী। যাত্ৰাপথৰ সহস্ৰ বাধা নেওচি তুমি গলা লক্ষ্যভেদী। দেখুৱালে জগতবাসীক পিতৃগুৰুৰ অযুত ভকতি। লগন উকলি গ'ল তোমাৰো উভতি আহিবৰ হ'ল। শুনিছোঁ তুমি আহিবা শৰতৰ মিঠা মিঠা লগা এটি সন্ধিয়াত। তোমাৰ আগমনৰ বাতৰি আনন্দৰ লহৰ উঠিছে। প্ৰাণৰ নয়নৰ মণি আজি আহিব উভতি। মাথো কিয় বাছি ললা ঘোৰ অমাৱস্যাৰ সন্ধিয়াতে? তোমাক এবাৰ চোৱাৰ হেঁপাহ, তোমাৰ কুশল কামনা কৰি জগতবাসীয়ে জ্বলাই আকাশ বন্তি। আনন্দত মতলীয়া হৈ ফুটাই আতচবাজি। দিছে মংগল উৰুলিত ধ্বনি। তিমিৰ তমস্যা নাশী নয়নৰ মণি আজি আহিব উভতি। সেয়ে আজি অমাৱস্যা ৰাতি পোহৰৰ দীপাৱলী।